নমস্কাৰ আপুনি বাৰু অনিয়মিত মাহেকীয়া সমস্যাত ভুগিছে নেকি মাহেকীয়াৰ সময়ত যথেষ্ট পৰিমাণে ৰক্তক্ষয় হোৱা বা অতি কম পৰিমাণে ৰক্তপাত হোৱা দুই তিনি মাহলৈকে মাহেকীয়াৰ খেলি মেলি সৃষ্টি হোৱা এনেধৰণৰ সমস্যাই আপোনালোকক দেখা দিছে নেকি আজিকালি দেখা গৈছে যে প্ৰায় বেছিভাগ ছোৱালী আৰু মহিলাৰ ক্ষেত্ৰতে এই সমস্যাসমূহে দেখা দিয়ে যেতিয়াই এই সমস্যাসমূহে দেখা দিয়ে বাৰুকৈয়ে চিন্তিত কৰি তোলে নহয়নে বাৰু গতিকে বলকচোন আজি আলোচনা কৰোঁ এই সম্পৰ্কে কিছু কথা পোনপ্ৰথমতে মই স্বাগতম জনাইছোঁ স্বাস্থ্য সম্পৰ্কীয় মোৰ ইউটিউব চেনেল ডক্টৰ এন মিশ্ৰলৈ ইৰেগুলাৰ পিৰিয়ডছ অৰ্থাৎ অনিয়মিত মাহেকীয়া সমস্যা কেতিয়াও আপোনালোকে নেগলেক্ট নকৰিব কাৰণ এই সমস্যাসমূহে পিছলৈকে গৈ আন গুৰুতৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে অনিয়মিত মাহেকীয়া সমস্যাই পিছলৈকে গৈ আপোনালোকৰ প্ৰেগনেঞ্চিৰ সময়ত অসুবিধাৰ সৃষ্টি কৰিব পাৰে হয়তো কনচিভৰ সমস্যাৰ লগতে মিছ কেৰে যোৱাৰ সম্ভাৱনা বাঢ়ি যায় ইয়াৰ উপৰিও ইনফাৰ্টিলিটিৰ সমস্যাৰ সৃষ্টি কৰাৰো সম্ভাৱনা থাকে দুই তিনি মাহলৈকে মাহেকীয়াৰ খেলি মেলি হৈ থকাটোকে অকল অনিয়মিত মাহেকীয়া বুলি নাভাবিব অনিয়মিত মাহেকীয়া বুলি কোৱাৰ লগে লগে প্ৰথমতে আমি জানিব লাগিব নিয়মিত মাহেকীয়া কি হয় সকলোৱে এইটো কথা জানে যে মাহেকীয়াৰ এটা এভাৰেজ চাৰ্ক'ল হৈছে আঠাইছ দিনৰ কিন্তু এনেকুৱা নহয় যে এদিন দুদিন পিছুৱাই গৈছে বা দুদিন আগুৱাই গৈছে মানে আপোনাৰ মাহেকীয়াৰ সমস্যাৰ সৃষ্টি হৈছে গতিকে এটা কথা মন কৰিব বিছ দিনৰ পৰা পঁয়ত্ৰিছ দিনৰ সময়সীমাৰ ভিতৰত এই সময়ছোৱা আপোনাক ৰেগুলাৰ বুলি ধৰিব পাৰি যদি আপোনাৰ চাইকেলটো বিছৰ পৰা পঁয়ত্ৰিছ দিনৰ ভিতৰত থাকে আৰু সেই সময়ছোৱাৰ ভিতৰত যিখিনি পৰিমাণৰ ৰক্তপাত হ'ব লাগে সেইখিনি এমাউণ্টত ৰক্তপাত হৈছে বা প্ৰতিমাহে এটা ৰেগুলাৰ চাইকুল মেইনটেইন কৰি আছে তেতিয়াহ'লে একো প্ৰব্লেম নাই ব্লিডিং হোৱাৰ ৰেঞ্জ দুই দিনৰ পৰা সাত দিনৰ ভিতৰত হ'ব পাৰে কিছুমানৰ ক্ষেত্ৰত দেখা যায় যে পাঁচ ছয় দিনলৈকে তেওঁৰ ৰক্তপাত হৈ থাকে আৰু আন কিছুমানৰ হয়তো দুইদিনতে বন্ধ হৈ যায় যদি আপুনি লক্ষ্য কৰে যে সাতদিনতকৈ অধিক আপোনাৰ যথেষ্ট পৰিমাণে ৰক্তপাত হৈ আছে তে তেতিয়াহ'লে হয়তো কিছু চিন্তা কৰিবলগীয়া বিষয় থাকে আপুনি কেনেকৈ গম পাব যে আপোনাৰ পিৰিয়ডছৰ সময়ত যিখিনি ব্লিডিং হৈছে সেইখিনি ঠিকে আছেনে নাই সেইটো আপোনালোকে এটা অনুমান কৰিব পাৰে য যদি আপোনালোকে গোটেই সময়ছোৱাৰ ভিতৰত এটা পেট চেঞ্জ কৰিবলগা নহয় তেতিয়াহ'লে লক্ষ্য কৰিব যে আপোনাৰ হয়তো যথেষ্ট কম পৰিমাণে ব্লিডিং হৈছে আৰু যদি আপোনালোকে দেখা পায় যে আপোনাৰ প্ৰতিদিনে দুই তিনিটাতকৈ অধিক পেট চেঞ্জ কৰি থাকিব লগা হৈছে তেতিয়াহ'লে নিশ্চয় বুজি পাব যে আপোনাৰ ৰক্তপাতৰ পৰিমাণ অধিক হৈছে গতিকে যেতিয়াই আপোনালোকে এনেধৰণৰ অসুবিধাৰ সন্মুখীন হয় তেতিয়াই আপোনালোকে লগে লগে ওচৰতে থকা এজন অভিজ্ঞ চিকিৎসকৰ সহায় ল'ব অনিয়মিত মাইকীয়া বুলি কোৱাৰ লগে লগে বেলেগ বেলেগ মহিলাৰ ক্ষেত্ৰত কিছুমান বেলেগ বেলেগ পেটাৰ্ণ দেখা দিয়ে যেনে ধৰক কিছুমানৰ ক্ষেত্ৰত দেখা যায় যে দুই তিনি মাহলৈকে তেওঁৰ পিৰিয়ড বন্ধ হৈ থাকে আৰু আৰু তাৰপিছত এবাৰ হয় আৰু তাৰপিছত আকৌ দুই তিনি মাহলৈকে বন্ধ হৈ থাকে দ্বিতীয়তে কিছুমানৰ দেখা যায় যে তেওঁৰ যিটো মাহেকীয়া চাইকেল সেই চাইকেলটো ঠিকেই থাকে আঠাইছ ত্ৰিছ দিনৰ ভিতৰতে হৈ থাকে কিন্তু মাহেকীয়াৰ সময়ত যিখিনি পৰিমাণৰ ৰক্তক্ষয় হ'ব লাগে সিমানখিনি পৰিমাণৰ ৰক্তক্ষয় নহয় বা কিছুমানৰ দেখা যায় যে অতি বেছি পৰিমাণে ৰক্তপাত হয় তৃতীয়তে আন কিছুমানক এনেকুৱা দেখা গৈছে যে এমাহৰ ভিতৰতে দুই তিনিবাৰলৈকে পিৰিয়ড হোৱাও দেখা যায় গতিকে এইসমূহ আমি এব নৰ্মেল বুলি ধৰি ল'ব পাৰোঁ যেতিয়াই দেখা পাব যে আপোনাৰ এমাহৰ ভিতৰত সঘনাই হৈ আছে বা বহু মাহলৈকে হোৱা নাই নিশ্চয় বুজি পাব যে আপোনাৰ শৰীৰত কিছু খেলি মেলি সৃষ্টি হৈছে ঠিকে এই যিবিলাক খেলি মেলিৰ সৃষ্টি হৈছে সেই খেলিমেলিবিলাকৰ মূল কাৰণসমূহ জানিবৰ কাৰণে আপুনি অকণো পলম নকৰি অতি সোনকালে ডক্তৰৰ ওচৰলৈকে যাব আৰু ডক্টৰৰ পৰামৰ্শ অনুসৰি কিছুমান যদি টেষ্ট কৰিবলৈ দিয়ে সেই টেষ্টসমূহ আপোনালোকে কৰাই ল'ব কাৰণসমূহ জানিবৰ কাৰণে বা প্ৰপাৰ ডায়েগনচিছৰ কাৰণে প্ৰথমতে এটা প্ৰয়োজনীয় বস্তু হৈছে আপোনালোক গোটেই পিৰিয়ড হিষ্ট্ৰিটো আপোনালোকে ভালদৰে ডক্টৰক বুজাই ক'ব লাগিব কেনেধৰণে আপোনাৰ মাহেকীয়াৰ খেলি মেলি হৈছে কিমান দিনৰ পৰা এনেকুৱা সমস্যা হৈ আছে এই সমস্যাসমূহৰ কথা আপোনালোকে ভালদৰে বুজাই দিব লাগিব আৰু সেই অনুসৰি ডক্টৰে আপোনাক কিছুমান টেষ্ট কৰিবলৈ দিব যেনে ধৰক আপোনাৰ শৰীৰত তেজৰ পৰিমাণ কিমান আছে তাক জানিবলৈ আপোনালোকক হিমগ্ল'বিন টেষ্ট কৰিব দিব পাৰে বা আপোনাৰ শৰীৰত কিছুমান হয়তো হৰ্মনেল ইমবেলেঞ্চৰ কাৰণে তেনেকুৱা সমস্যা হ'ব পাৰে গতিকে কিছুমান হৰ্মনেল টেষ্ট চেক কৰিব দিব পাৰে তাৰোপৰি কিছুমান ইণ্টাৰনেল সমস্যা হয়তো থাকিব পাৰে তাৰ কাৰণে আপোনাক আল্ট্ৰাছনোগ্ৰাফী এখন কৰি চাব দিব পাৰে আৰু হয়তো আপোনাৰ লক্ষণসমূহৰ ওপৰত ভিত্তি কৰি কিছুমান ইয়াতকৈ উন্নত ধৰণৰ পৰীক্ষা কৰিবলৈ দিব পাৰে যেনে পেপচমেয়াৰ বায়পচি আদিৰ নিচিনা আপোনালোকক পৰীক্ষা কিছুমান কৰিব দিব পাৰে সচৰাচৰ কোনবোৰ কাৰণত এই অনিয়মিত মাহেকীয়া সমস্যাসমূহে দেখা দিয়ে যদি আমি কাৰণসমূহৰ কথা আলোচনা কৰিবলৈ যাওঁ তেতিয়াহ'লে এটা কথা মন কৰিব যে যদি আমি প্ৰথমতে এটা কথা কওঁ যে এতিয়াই আপোনাৰ প্ৰথম মাহেকীয়া আৰম্ভ হয় আৰু যেতিয়া মাহেকীয়া সমাপ্তিৰ সময় আহি পৰে এই সময়ছোৱাৰ ভিতৰত নৰ্মেলি মাহেকীয়াৰ কিছু খেলি মেলি দেখা যায় গতিকে সেইটো আপোনালোকে বেছি চিন্তা কৰিবলগীয়া কাৰণ নাথাকে আৰু দেখা যায় যে প্ৰেগনেঞ্চিৰ সময়ত বা ডেলিভাৰী হৈ যোৱাৰ পিছৰ সময়ছোৱাৰ ক্ষেত্ৰত মাহেকীয়াৰ কিছু খেলি মেলি দেখা পোৱা যায় সেইটো আপোনালোকে নৰ্মেলি ধৰি ল'ব পাৰে মাহেকীয়াত খেলি মেলিৰ আন কিছুমান কাৰণ হৈছে যদি আপোনালোকৰ শৰীৰত অতি কম দিনৰ ভিতৰতে যথেষ্ট পৰিমাণে ওজন কমি গৈছে বা যথেষ্ট পৰিমাণে ওজন বৃদ্ধি হৈছে তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ মাহেকীয়াত খেলি মেলিৰ সৃষ্টি হ'ব পাৰে পেটবহুলতা বা অবেচিটি মাহেকীয়াৰ খেলি মেলিৰ অন্য এটা কাৰণ যিসকল লোকৰ যথেষ্ট পৰিমাণে শৰীৰত চৰ্বি থাকে তেনেকুৱা লোকসকলৰ ক্ষেত্ৰত পি চি অ' ডিৰ লগতে হাহেকীয়াৰ অনিয়মিত সমস্যাটো বেছিকৈ দেখা পোৱা যায় পি চি অ' ডি বা পি চি অ' এছ পলিচিষ্টিক অভেৰিয়ান চিণ্ড্ৰম আৰু পলিচিষ্টিক অভেৰিয়ান ডিজিজ এই সম্পৰ্কে যদি আপোনালোকে বিশদভাৱে জানিব বিচাৰে তে তেতিয়াহ'লে মই তাৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে সেই সম্পৰ্কে মোৰ আগৰ ভিডিঅ' এটা চাই ল'ব পাৰে কেনেকৈনো আপোনালোকে পি চি অ'ডি বা পি চি অ' এছৰ পৰা বাচি থাকিব পাৰে মাইকীয়াৰ সমস্যাত খেলি মেলি সৃষ্টি কৰাৰ অন্য এটা প্ৰধান ফেক্টৰ হৈছে ষ্ট্ৰেছ আৰু এনজাইটি যিকোনো কাৰণত যদি আপোনালোকে যথেষ্ট পৰিমাণে ষ্ট্ৰেছৰ সন্মুখীন হয় তেনেকুৱা ক্ষেত্ৰত দেখা যায় যে শৰীৰত যথেষ্ট পৰিমাণে হৰ্মনেল ইমবেলেঞ্চ হয় আৰু তেতিয়া এই মাইকীয়াৰ সময়ছোৱাত খেলি মেলি সৃষ্টি হয় হয়তো যিমান সময়ত হ'ব লাগিছিল তাতকৈ কিছুদিন পিছুৱাই যায় যিসকল লোকে বহুদিন ধৰি ষ্টেৰইড বা পেইন কিলাৰ ইউজ কৰি থাকে তেনেকুৱা লোকসকলৰ ক্ষেত্ৰতো মাহেকীয়াৰ খেলি মেলি দেখা পোৱা যায় কিছুমান মহিলাৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকৰ কিছুমান ব্লাডৰ সমস্যা থাকে যেনে কোৱাকুলেশ্যন প্ৰব্লেম কিছুমান থাকে তেনেকুৱা ক্ষেত্ৰত যেতিয়াই মাহেকীয়াৰ সময় হয় সেই সময়ছোৱাত যথেষ্ট পৰিমাণে ব্লিডিং হোৱাৰ চাঞ্চ থাকে আৰু কিছুমান এনেকুৱা ধৰণৰ ব্যক্তি আছে যিসকল লোকে হাই ব্লাড প্ৰেছাৰ বা কলেষ্ট্ৰলৰ সমস্যাৰ বাবে তেজ পাতল হোৱাৰ কাৰণে কিছুমান মেডিচিন খাই থাকে আৰু তেনেকুৱা ব্যক্তিসকলৰ ক্ষেত্ৰতো যেতিয়াই মাইকীয়াৰ সময়ত ব্লিডিং হয় যথেষ্ট পৰিমাণে ব্লিডিং হোৱা দেখা যায় শৰীৰত ভিটামিন ডি ডেফিচিয়েঞ্চি নিউট্ৰিশ্যনৰ ডেফিচিয়েঞ্চি এনেকুৱা কাৰণতো আপোনাৰ মাইকীয়াৰ সময়ত খেলি মেলিৰ সৃষ্টি হ'ব পাৰে অনিয়মিত মাহেকীয়াৰ ক্ষেত্ৰত আন কিছুমান প্ৰধান কাৰণ হৈছে জৰাইৰ মুখত ঘাঁহ হ'লে বা জৰায়ুৰ টিউমাৰ হ'লে বা আন কিছুমান কণ্ডিশ্যন যেনে এণ্ডোমেট্ৰিঅচিছ এডিন'মায়'চিছ পলিভ আৰু লগতে পেলভিক অৰ্গেনবিলাকৰ কিছুমান ইনফেকশ্যনৰ কাৰণেও মাহেকীয়াৰ সময়ছোৱাত খেলি মেলি হ'ব পাৰে আই চি ডি ব্যৱহাৰ কৰি থকা কিছুমান মহিলাৰ ক্ষেত্ৰতো দেখা যায় যে তেওঁলোকৰ মাহেকীয়াৰ সময়ত কিছু খেলি মেলি দেখা পোৱা যায় কাৰণ যিয়েই নহওক যেতিয়াই আপোনালোকে লক্ষ্য কৰে যে আপোনাৰ মাহেকীয়াত কিছু খেলি মেলিৰ সৃষ্টি হৈছে আপোনালোকে লগে লগে ওচৰত থকা অভিজ্ঞ চিকিৎসকৰ পৰামৰ্শ ল'ব আমি যদি ট্ৰিটমেণ্টৰ কথা ক'ব যাওঁ তেতিয়াহ'লে আপোনালোকে এটা কথা মন কৰিব যে প্ৰত্যেকগৰাকী ব্যক্তিৰ ক্ষেত্ৰত এই যিটো মাহেকীয়াৰ অনিয়মিত সমস্যাৰ সৃষ্টি হৈছে তাৰ আঁৰত যিবিলাক কাৰণ থাকে কাৰণসমূহ হয়তো বেলেগ বেলেগ হ'ব পাৰে গতিকে সেই অনুসৰি আপোনাৰ ট্ৰিটমেণ্ট প্ৰচিডিউৰটো অকণমান বেলেগ বেলেগ হ'ব গতিকে এনেকুৱা নহয় যে আপোনাক যিটো ট্ৰিটমেণ্ট দিয়া হ'ব সেই একেই ট্ৰিটমেণ্টটো আন এজনকো দিয়া হ'ব ট্ৰিটমেণ্টৰ ক্ষেত্ৰত প্ৰথমতে আপোনাৰ কেনেকুৱা ধৰণৰ পেটাৰ্ণ হৈ আছে বা কিমান দিনৰ পৰা হৈ আছে বয়স বা আপোনাৰ ওজন এনেধৰণৰ কিছুমান ফেক্টৰ চাই ল'বলগীয়া হয় কিছুমান ব্যক্তিৰ ক্ষেত্ৰত দেখা যায় যে তেওঁৰ শৰীৰত তেজৰ পৰিমাণ কমি যায় তেনে তেনেকুৱা ব্যক্তিসকলৰ ক্ষেত্ৰত তেজ বঢ়োৱাৰ কাৰণে কিছুমান মেডিচিন দিয়া হয় আৰু প্ৰয়োজন সাপেক্ষে তেনেকুৱা ব্যক্তিক বা ট্ৰেন্সফিউজনো দিব লগা হ'ব পাৰে কিছুমান ব্যক্তিৰ ক্ষেত্ৰত দেখা যায় যে তেওঁৰ থাইৰডৰ সমস্যাৰ কাৰণে এই মাহেকীয়া সময়ত খেলি মেলি সৃষ্টি হৈ আছে গতিকে তেনেকুৱা ব্যক্তিক যেতিয়া থাইৰডৰ সমস্যাটো ঠিক কৰি দিয়া হয় তেতিয়া অট'মেটিকেলি এই মাহেকীয়াৰ খেলি মেলি সমস্যাটো ঠিৰ হৈ যায় যদি আলট্ৰাছনোগ্ৰাফী কৰাৰ পিছত তাৰ ৰিপ'ৰ্টত দেখা যায় যে শৰীৰত আন কিছু বেলেগ সমস্যাই দেখা দিছে তেতিয়া প্ৰথমতে সেই সমস্যাসমূহ ঠিক কৰিবলৈ চেষ্টা কৰা হয় বহুতৰে ক্ষেত্ৰত দেখা যায় যে হৰ্মনেল ইম্বলেঞ্চৰ কাৰণে এই মাহেকীয়াৰ সময়ছোৱাত খেলিমেলিৰ সৃষ্টি হয় গতিকে তেনেকুৱা ব্যক্তিসকলৰ ক্ষেত্ৰত হৰমনেল টেবলেট বা আন কিছুমান হৰ্মনেল তেনেকুৱা মেডিচিন ব্যৱহাৰ কৰিবলৈ দিয়া হয় যদি মই থুল মূলকৈ কিছু কথা ক'ব যাওঁ আপোনালোকে এই যেতিয়াই মাহেকীয়াৰ সমস্যাত খেলি মেলিৰ সৃষ্টি হয় বা আগতীয়াকৈ মাহেকীয়াৰ সময়ছোৱাত খেলি মেলি সৃষ্টি নহ'বৰ কাৰণে আপোনালোকে কিছুমান কথা আপোনালোকে মানি চলিব পাৰে যেনে ধৰক লাইফষ্টাইল চেঞ্জ অৰ্থাৎ বেছি আৰামদায়ক জীৱন কটোৱাৰ সলনি আপোনালোকে এটা অভ্যাস গঢ়ি তোলক সদায় কমেও ত্ৰিছ মিনিটৰ পৰা পঞ্চল্লিছ মিনিট সময় এক্সাৰচাইজ কৰাৰ এটা অভ্যাস গঢ়ি তোলক আপোনালোকে য়োগা কৰিব পাৰে ষ্ট্ৰেছ বা মানসিক চাপ সদায় আপোনালোকে নিয়ন্ত্ৰণত ৰাখিবলৈ চেষ্টা কৰিব লাগে যিহেতু এই ষ্ট্ৰেছ বা মানসিক চাপেই মাহেকীয়াৰ সময়ত খেলি মেলি এটা যথেষ্ট অৰিহণা যোগায় গতিকে আপোনালোকে ষ্ট্ৰেছ ৰিলিভ কৰিবলৈ কিছুমান তেনেধৰণৰ এক্সাৰচাইজ কৰিব পাৰে প্ৰাণায়াম কৰিব পাৰে আৰু কিছুমান ব্যক্তিৰ ক্ষেত্ৰত পেলভিক ফ্ল'ৰ ষ্ট্ৰেন্থেনিঙৰ কাৰণে কিছুমান এক্সাৰচাইজ কৰিবলৈ দিয়া হয় আৰু তেনেকুৱা ক্ষেত্ৰত আপোনালোকে এজন ভাল অভিজ্ঞ ফিজিঅথেৰাপিষ্টৰ সহায় ল'ব পাৰে আৰু তেখেতৰ পৰামৰ্শ অনুসৰি কিছুমান এক্সাৰচাইজ আপোনালোকে কৰিব পাৰে খোৱা লোৱাৰ ক্ষেত্ৰত কোনো তেনেধৰণৰ ৰেষ্ট্ৰিকশ্যন নাই কিন্তু যদি আপোনালোকৰ শৰীৰত আন কিছুমান সমস্যা বা আন কিছুমান বেমাৰে দেখা দিয়ে তেনেকুৱা ক্ষেত্ৰত সেই অনুসৰি আপোনালোকে হয়তো খাদ্য সম্ভাৰৰ ক্ষেত্ৰত কিছু সাল সলনি কৰিবলগীয়া হ'ব পাৰে তেনে ধৰক যিসকল লোকৰ পি চি অ'ডিৰ সমস্যা আছে তেওঁলোকৰ ক্ষেত্ৰত অকণমান খাদ্যৰ তালিকাখন সলনি কৰাৰ প্ৰয়োজন থাকে যিসকল লোকৰ মাহেকীয়াৰ সময়ত খেলি মেলিৰ সৃষ্টি হৈ আছে বা মাহেকীয়াৰ খেলি মেলি নহ'বৰ কাৰণে আপোনালোকে মই কোৱা দুই তিনিটা টিপছ গ্ৰহণ কৰিব পাৰে তাৰ ভিতৰত এক নম্বৰ পিৰিয়ড হোৱাৰ তিনি চাৰিদিন আগৰ পৰা আপোনালোকে পকা অমিতা দৈৰ লগত মিক্স কৰি খাব পাৰে তেনেকুৱা কৰিলে মাহেকীয়া নিয়মিত হোৱাৰ লগতে মাহেকীয়াৰ সময়ত যিসকল লোকৰ যথেষ্ট পৰিমাণে বিষ অনুভৱ হয় সেই বিষ কিছু পৰিমাণে কম হ'ব দ্বিতীয়তে হালধি গুড়ি গাখীৰৰ লগত আৰু মৌ জলৰ লগত মিক্স কৰি সদায় ৰাতি ৰাতি আপোনালোকে খোৱাৰ এটা অভ্যাস গঢ়ি তুলিব পাৰে ই আপোনাৰ শৰীৰত হৰ্মনেল ইমবেলেঞ্চ ঠিক কৰাত হেল্প কৰে তৃতীয়তে আদা ৰস পানীৰ লগত মিক্স কৰি আপোনালোকে খাব পাৰে চতুৰ্থতে ইৰেগুলাৰ পিৰিয়ডছ আৰু মেন্সৰেল ক্ৰেম্পছৰ কাৰণে আপোনালোকে অন্য এটা পদ্ধতি গ্ৰহণ কৰিব পাৰে গৰম পানীত অকণমান ডালচেনি লৈ কিছু সময়ৰ বাবে তিয়াই ৰাখি সেই পানীখিনি আপোনালোকে ডেইলি খাব পাৰে তাৰ ওপৰত কোৱা এই চাৰিটা উপায় অৱলম্বন কৰি চাব পাৰে তাৰোপৰি দৈনিক এক্সাৰচাইজ কৰা এটা অভ্যাস গঢ়ি তোলক আৰু যদি আপোনালোকে শৰীৰত যিকোনো ধৰণৰ অসুবিধাৰ সৃষ্টি দেখা পায় তেতিয়াই আপোনালোকে লগে লগে ওচৰত থকা অভিজ্ঞ ডক্তৰৰ পৰামৰ্শ গ্ৰহণ কৰক আৰু মেডিচিন গ্ৰহণৰ ক্ষেত্ৰত কেতিয়াও আপোনালোকে নিজাববীয়াকৈ সিদ্ধান্ত গ্ৰহণ নকৰিব অনিয়মিত মায়িকা সম্পৰ্কে আজি ভিডিঅ'টিৰ জৰিয়তে কিছু কথা আপোনালোকৰ লগত আলোচনা কৰিবলৈ চেষ্টা কৰিলোঁ যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পাইছে সকলোৰে মাজত শ্বেয়াৰ কৰি দিব আৰু যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ